নিশ্চয়কৈ মোৰ লগত আছে উদীয়মান নাগাৰা নামৰ শিল্পী কৰিশ্মা নাথ। আৰু কৰিশ্মা নাথে এইবাৰ বিহু মঞ্চ কপাব নেকি, সেই বিষয়ে আমি তাৰ পৰা জানিবলৈ চেষ্টা কৰিম। কৰিশ্মা, কেতিয়ালৈকে তোমাৰ অনুষ্ঠান আছে, কিমান দিনলৈকে অনুষ্ঠান কৰিবৰ কাৰণে সাজু হৈ আছে এতিয়া? চৈধ্য মাহৰ সম্পূৰ্ণ হৈছে, ন, সম্পূৰ্ণ হৈছে, এইকেইদিন আছে। ক'ত ক'ত প্ৰগ্ৰেম কৰিব গৈ আছে এতিয়া দেখিছোঁ যে বিভিন্ন স্থানত বিভিন্ন অনুষ্ঠান প্ৰতিষ্ঠানক মাতিছে। হয় হয়, বহুত বেছি ভাল হয়, ৰাইজে বহুখিনি মৰম দিছে। আৰু লগতে আজিও আমি ইয়াতে মঙলৈ জিলা পুথিভঁৰালত আমি সম্বৰ্ধনাৰ কাৰণে মাতিছিলে, দিলীপ খুৰা আৰু খুৰীয়ে মাতিছিলে, তেওঁলোকৰ এটা অনুষ্ঠান এটা পাতিছিলে, বহুত বেছি ভাল লাগিছে। ইমান বেছি মানে তেওঁলোকে মাতি আনি সন্মান কৰিছে, বহুত বেছি ভাল লাগিছে। দেখিছোঁ যে ক্ৰমান্বয়ে নাগাৰা নামৰ প্ৰতি ৰাইজৰ ধাউতি বাঢ়িছে আৰু নাগাৰা নাম চাবৰ কাৰণে দৰ্শক বৃদ্ধি হ'বলৈ আৰম্ভ কৰিছে, কেনেকুৱা লাগে এতিয়া বৃদ্ধি পোৱাৰ লগে লগে? এতিয়া যথেষ্টখিনি ভাল লাগিছে, বা এইটো ভাল লাগিছে যে যুৱ প্ৰজন্মখিনিয়েও মানে নাগাৰা নামটো যে বা নাগাৰা নাম কি বস্তুটো অলপ বুজি পাইছে বা অলপ মানে আকৰ্ষিত হৈছে, সেইকাৰণে বহুত বেছি ভাল লাগিছে। আৰু যিটো সমাগত বহাগ বিহু ক'লে বিহু আৰু বিহু ৰঙালী বিহু বুলি ক'লে বিহু অনুষ্ঠান থাকিব, বিহু অনুষ্ঠানত ক'ৰবাত মাতিছে নেকি তোমাক? বিহুৰ অনুষ্ঠান মানে মই নাম পৰিৱেশনৰ কাৰণে নামবিলাকে ৰাখিছোঁ, তেনেকুৱা অনুষ্ঠান কৰা নাই বাৰু। সেইদিনাখন তোমাৰ লগত মহেন্দ্ৰ হাজৰিকাদেৱেও তোমাৰ লগত কথা পাতিছে, লগ ধৰিছে, কি কথা পাতিছে? বৰদেউতা কৈছিলে যে হেৰি মোৰ অলপ মানে ময়ো কৈছিলোঁ যে বৰদেউতা মোৰ অলপ স্কেলবিলাকৰ প্ৰব্লেম হৈ আছে, বাখিনি আপুনি দেখুৱাই দিব। বৰদেউতাই বহুত ধুনীয়াকৈ কৈছিলে যে মই দেখুৱাই দিম তোমালোকে বা আমাৰ উঠি অহা প্ৰজন্ম, তোমালোকে কিস্তিবিলাক ধৰি ৰাখিব লাগিব, গতিকে তোমালোকে তুমি যিখিনি তোমাৰ ভুল ভ্ৰান্তি আছে মই তোমাক গোটেইখিনি দেখুৱাই দিম বুলি কৈছিলোঁ। বিহু মঞ্চ কপাব বুলি এটা চৰ্চা হৈ আছে এইবাৰ কৰিশ্মাহঁতে। বৰদেউতাই কৈছিলে চিন্তা চৰ্চা কৰি আছোঁ, তাইকো ল'ব পাৰোঁ নেকি এনেকৈ কৈছে, কিন্তু কি বা হয় মানে মইতো তেনেকুৱা গান গাম বুলি ভবা নাই, আৰু মই আগতে গানো গাই পোৱা নাই, নাগাৰা নামতো প্ৰথম আহিছোঁ আৰু ডান্সটো কৰিছিলোঁ। বিহু মঞ্চত কৰাৰ কাৰণে প্ৰস্তুতি আৰম্ভ হৈছে, নাই নাই মই বৰদেউতাই কথাখিনি অৱগত কৰিছে, কিন্তু মই এতিয়ালৈ ভবা নাই, নাই নাই কাৰণ নামে আছে। বহাগৰ সময়তো বিহুৰ সমানে সমানে নাগাৰা নামো আৰু কিমান দূৰলৈ তুমি নাম নাগাৰা নাম পৰিৱেশন কৰিবৰ কাৰণে গৈছা এতিয়ালৈ বা যাবা তেনেকুৱা সিদ্ধান্ত হৈছে? মাজুলীত আছে, নগাঁও জিলাত আছে, আৰু তাৰোপৰি এটা দিল্লীৰ প্ৰগ্ৰেম আছিলে, কিন্তু দুৰ্ভাগ্যবশতঃ মোৰ আগতীয়াকৈ নাম ৰখাৰ কাৰণে মানে এখন নাম কেঞ্চেল নকৰিলে, সেইবাবে যাব নাপালোঁ। মাজুলীতো প্ৰগ্ৰেম আছে, সুভাষ নাথৰ লগত আছে, সুভাষ খুৰাৰ লগত। ধন্যবাদ জ্ঞাপন কৰিছোঁ।